Наявною у нас інформацією ворог позначив мене як ціль номер один, мою родину як ціль номер два. Хойту ЕАЙ хобо паре хех деха. Russia's প্রধান লক্ষ্য হৈ পৰা ইউক্রেনৰ ৰাষ্ট্ৰপতি ভলডিমিৰ জেলেনস্কিৰ এই ভিডিঅই এতিয়া জোকাৰি গৈছে বিশ্বক ৰাছিয়াৰ প্ৰবল আক্ৰমণৰ মাজতো নতি স্বীকাৰ নকৰি নিজ দেখক সাহসেৰে নেতৃত্ব দি এতিয়া ব্যাপকভাৱে চৰ্চিত হৈছে ইউক্রেনৰ ৰাষ্ট্ৰপতি অথচ মাথো তিনি বছৰ পূৰ্বে ৰাজনৈতিক ক্ষেত্ৰত সম্পূৰ্ণ অনভিজ্ঞ জেলেনস্কিয়ে গ্ৰহণ কৰিছিল দেশখনৰ গুৰুদায়িত্ব এজন কমেডিয়ানৰ পৰা দেশৰ সৰ্বোচ্চ পদবীলৈ জেলেনস্কিৰ উত্থান আছিল ঠিক ৰূপকথাৰ নায়কৰ দৰেই Знаете, я сразу хочу сказать, у нас сегодня просто концерт, никакой агитации. As in comedian or para, Rastrapati Padot, Aruhon Ek Ihudi Dampotir Hontan Lenoskir, Zon Mohoisil, Onuso Arkotor Sonot. Their Petri, as on Oitapok, Armatria Sil, Ovisonta. Dito Bisodutor Homoyot, Red Army Hena Hisape Kam Korisil, their Kokake. আইনৰ স্নাতক জেলেনস্কিয়ে নিচেই কম বয়সতে এজন কমেডি হিচাপে কেৰিয়াৰ আৰম্ভ কৰিছিল কেইবাখনো চলচ্চিত্ৰ আৰু ধাৰাবাহিকৰ যোগেদি ইউক্ৰেইনৰ লগতে ৰাছিয়াতো প্ৰচুৰ জনপ্ৰিয়তা অৰ্জন কৰিছিল জেলেনস্কিয়ে ২০১৫ চনত সার্ভেন্ট অব দ্য পিপল নামৰ এখন টেলিভিশন ধাৰাবাহিকৰ যোগেদি সমগ্ৰ দেশতে অভাৱনীয় জনপ্ৰিয়তা অৰ্জন জেলেনস্কিৰ এজন ডেকা বুৰঞ্জী শিক্ষকে ইউক্ৰেইন চৰকাৰৰ দুৰ্নীতি উদঙাই দি কালক্ৰমত দেশৰ ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হোৱা এক চৰিত্ৰত অভিনয় কৰিছিল জেলেনস্কিয়ে ধাৰাবাহিকৰ কাহিনী অনুসৰি এটা ভাইৰেল ভিডিঅই সলাই পাইছিল শিক্ষকজনৰ জীৱন খুলিৰ দিন ধৰি টেলিভিশ্যনত সম্প্ৰচাৰিত এই ধাৰাবাহিকে ইমানেই জনপ্ৰিয়তা অৰ্জন কৰিছিল যে বহুতে আনকি অভিনেতা জেলেনস্কিক ৰাষ্ট্ৰপতি হিচাপে কল্পনা কৰিবলৈও আৰম্ভ কৰে সেই অপৰিসীম জনপ্ৰিয়তাকে আধাৰ হিচাপে লৈ ২০১৮ চনত ৰাজনীতিত প্ৰৱেশ কৰে জেলেনস্কিয়ে ধাৰাবাহিকৰ নামেৰেই গঠন হৈছিল ৰাজনৈতিক দল ২০১৮ চনত গঠন হয় সার্ভেন্ট অব দ্য পিপল নিজৰ টেলিভিশন প্ৰডাকশ্যনৰ কৰ্মবোৰক লৈ গঠন হৈছিল দলটো ৰাজনীতিৰ প্ৰতি জনতাৰ আস্থা ঘূৰাই অনাৰ শ্লোগানেৰে প্ৰচাৰ আৰম্ভ কৰা জেলেনস্কিয়ে জনতাৰ পৰা বিপুল সঁহাৰি লাভ কৰিছিল প্ৰচাৰৰ বাবে ঘাইকৈ তেওঁ ভাৰ্চুৱেল মাধ্যমকে অগ্ৰাধিকাৰ দিছিল নিৰ্বাচনী প্ৰচাৰত ধুমুহাৰ সৃষ্টি কৰি ২০১৯ চনৰ নিৰ্বাচনত ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈ ইতিহাস সৃষ্টি কৰে অনভিজ্ঞ জেলেনস্কিয়ে এজন কমেডিয়ানৰ পৰা ৰাষ্ট্ৰপতি পদলৈ জেলেনস্কিৰ উত্থান আছিল সঁচাকৈয়ে অভূতপূৰ্ব কিন্তু নিয়তিৰ কি পৰিহাস কমেডিয়ান হিচাপে দেশৰ জনতাক নিৰ্মল হাস্যৰস প্ৰদান কৰা সুদৰ্শন জেলেনস্কিৰ কাৰ্যকালতে এতিয়া কান্দিবলগীয়া হৈছে দেশবাসীয়ে পিছে দেশৰ বিপদকালত পলায়নবাদী পদক্ষেপ নলৈ সাহসেৰে নেতৃত্ব দি বিশ্বজুৰি আজি চৰ্চিত হৈছে এইজন ডেকা ৰাষ্ট্ৰপতি ৰুছ সেনাই ৰাজধানী দখল কৰিবলৈ আহি জেলেনস্কি আৰু তেওঁৰ পৰিয়ালকে মূল টাৰ্গেট কৰি লোৱা বুলিও আজি চৰ্চিত হৈছে অথচ অভিনেতা হিচাপে ৰুছ ভাষাতেই অধিক কাম কৰিছিল জেলেনস্কিয়ে Never suspect It doesn't play For the man who wins It doesn't play for respect ইউক্ৰেইনৰ সমানে ৰাছিয়াতো প্ৰচুৰ জনপ্ৰিয়তা অৰ্জন কৰিছিল অভিনেতা জেলেনস্কিয়ে পিছে
অভিনেতার পৰা নেতা হৈ জীৱনৰ সবাতোকৈ কঠিন পৰীক্ষাৰ সন্মুখীন হৈছে তেওঁ কেৱল জেলেনস্কিৰ বাবেই নহয় এই পৰীক্ষা যেন সমগ্ৰ মানৱ জাতিৰ বাবেও এই পৰীক্ষা যেন বিশ্ব শান্তি আৰু আন্তৰ্জাতিক সম্পৰ্কৰ বাবেও ইণ্টাৰনেশ্যনেল ডেস্ক প্ৰাগ নিউজ